তেওঁ যিটো কাম করিলে এজন পলুয়াই যা লড়া এজন ছোৱালী এজনীক তেওঁৰ হোষ্টেলত কি যুক্তি থাকিব দিলে আর থাকিব দিয়ার পিছত কেনে ধরনের থাকিলে যত নেকি মাইকী মানুহ নাই এতিয়া তাইক ভয় দেখুৱাই কৈছে তোমাক যদি ঘৰত যাব দিব লাগে তেনেহলে তুমি এটা ভিডিও দিব লাগে যে তাই হিন্দু ধর্ম বাদ দি ফেলে মুসলিম ধর্ম লৈছে সেইখিনি কথা মই কিমানখিনি কৈছে ভিডিও আছে সেই ভিডিওটো বাধ্যকতাত তাই কৰিছে আৰু সেই মদ ড্ৰাগছৰ ব্যৱসায়ত এই ৰিতুল হুছেন নামৰ ল'ৰাজন জড়িত আছে আমাৰ যিটো সদৰ থানাৰ অচিয়ে মোক যিটো ভাষ্য দিলে আৰু যিটো দেখিলোঁ তেওঁ এক তাৰ ওপৰত একো ডিচিশ্যনে নল'লে তাৰে লগত উকিল আছে আৰু মুছলিম মানুহ কেইজনমান মই যা এনে গম পাইছোঁ সিহঁতে মানে বহুত কিবা কিবি আলোচনা কৰি আছে মোৰ বিষয়ে তাৰমানে মোক কেনেকুৱা ধৰণৰ কাৰণ মোৰ ওপৰত এতিয়া সিহঁতে প্ৰতিশোধ ল'ব মই ছোৱালীজনী তাৰমানে সিহঁতক দিব লাগিছিল নিদিয়াৰ কাৰণে এতিয়া প্ৰতিশোধ ল'ব এছ চি এছ পি অ' চি ডি চি মোৰ হাতৰ মুঠিৰ মানুহ গতিকে তুমি যোৱা কি কৰে কৰিব যোৱা আৰু আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত মোৰ আশা থাকিল তেখেতৰ পৰা উচিত বিচাৰ এটা পাম বুলি আজি দিনটোৰ আটাইতকৈ চৰ্চিত বিষয়টোৱে হৈছে বৰপেটাৰ এগৰাকী যুৱতীয়ে এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে এগৰাকী বিধায়কৰ বিৰুদ্ধে আশ্ৰাফুল হুছেইনৰ বিৰুদ্ধে উত্থাপন হৈছে এটা ডাঙৰ অভিযোগ আৰু এই অভিযোগটোৰ পাছতে এতিয়া সৰ্বত্ৰ সংবাদ মাধ্যম তোলপাৰ লাগিছে আমি যিগৰাকী যুৱতীক প্ৰকৃতাৰ্থতে যিগৰাকী যুৱতীয়ে এই গুৰুতৰ অভিযোগটো উত্থাপন কৰিছে তেখেতৰ পিতৃক আমাৰ কাষত পাইছোঁ পোনে পোনে আপোনাৰ পৰা জানিব বিচাৰিছোঁ মোৰ এটাই দুখ লাগিছে যে চেঙা সমষ্টিৰ বিধায়ক আশ্ৰাফুল হুছেইন হৈছে এজন জনপ্ৰতিনিধি মোৰ ছোৱালীজনী এজন বদমাইছ ল'ৰাই অপহৰণ কৰিলে আৰু সেই অপহৰণ কৰি নিয়া ল'ৰাজনৰ সহায় কৰিলে চেঙা সমষ্টিৰ বিধায়ক আশ্ৰাফুল হুছেইনে যেনে তেওঁ যেতিয়া ছোৱালীজনী অপহৰণ কৰি লৈ যায় অপহৰণ কৰি লৈ যোৱাৰ পিছত ল'ৰাজনে ফোন যোগে আশ্ৰাফুলৰ লগত যথেষ্ট কথা হয় আৰু কথা হোৱাৰ পিছত আশ্ৰাফুলে আশ্বাস দিয়ে তই মোৰ হোষ্টেলত লৈ আহা আৰু ইয়াত কোনো মানে অসুবিধা নাই তেতিয়া ল'ৰাজনে 25/7/2022 দুপৰীয়া 11:30 আশ্ৰাফুল হুছেইনৰ হোষ্টেলত যোৱাৰ কাৰণে আশ্ৰাফুল হুছেইনে মোবাইল যোগে আউটপাছ দি দিয়ে আৰু সেই আউটপাছ লৈ ৰেজিষ্টাৰত চহী কৰি 8 নম্বৰ গেটেদি ছোৱালীয়ে লৰাই সোমায় আশ্ৰাফুলৰ হোষ্টেলত আৰু আশ্ৰাফুলৰ হোষ্টেলত 25/7/27 ৰাতি 11:30 থাকে আৰু এই সময়ছোৱাত থকা থাকিবই লৈছিল সিহঁতে কিন্তু চেঙা সমষ্টিৰে এজন এনে জানিব পৰা মতে জিতু তালুকদাৰ নামৰ ল'ৰা এজনৰ হেৰিত খবৰত আশ্ৰাফুল হুছেইনক সংবাদ দিয়ে আৰু ইনফৰ্মেশ্যন কৰে ইনফৰ্মেশ্যন মতে আশ্ৰাফুলে উপায়ন্তৰ হৈ যে ৰাতি 11:30 বজাত ল'ৰা আৰু ছোৱালীকে নিজৰ হোষ্টেলৰ পৰা নিজৰ গাড়ীৰে গণেশগুৰিলৈকে লৈ আহে আৰু গণেশগুৰিত উবেৰ মাতি উবেৰত পল্টন বজাৰলৈকে ৰেল ষ্টেচনলৈকে টিকেট কৰি ডিমাপুৰ যোৱাৰ ব্যৱস্থা কৰি দি পল্টন বজাৰলৈকে পঠাই দিয়ে আপোনালোক হিন্দু ধৰ্মাৱলম্বী আৰু মই হিন্দু ধৰ্ম কলিতা টাইটেলৰ মানুহ আৰু যিগৰাকী যুৱকে লৈ গৈছে সেইজন মুছলিম মানুহ মুছলিম বুলিও নকয় মিয়া বুলি কয় এইটো লাভ জেহাদৰ ঘটনা লাভ জেহাদ মানে সিহঁতৰ হেৰিতে কলেজ ফ্ৰেণ্ডখিনিৰো তাৰমানে সেইটো যোগাযোগ আছে আৰু কলেজ ফ্ৰেণ্ডৰ লগত সহযোগ চাৰিজনমানৰ আছে আৰু সি সেই লাভ জেহাদতে আৰু তাৰ আলোচনাৰ পৰা বেলেগ বেলেগ হেৰিৰ পৰাও মই গম পাইছোঁ ছোৱালীজনীক বিক্ৰী কৰাৰ ধান্দা লৈছিল ডিমাপুৰলৈকে নিয়াৰ ধান্দাটো 1 নম্বৰ বিক্ৰী কৰাৰ কিন্তু ডিমাপুৰত যেতিয়া নাগাৰ চকুত অলপ কিবা বেয়া গণ্ডগোলৰ মানে শংকা পালে তেতিয়া সন্দেহৰ হেৰিত লগে লগে ৰাতাৰাতিয়ে তাৰ পৰা পলালে সিহঁতে পলাই আহি পেলাই আলুপতি নামে বৰপেটাৰ ব্ৰহ্মপুত্ৰৰ চৰ আছে তাতে আছিলে আৰু তাত থকা সময়ত আলুপতিৰ চৰৰ পুলিচে সিহঁতক তাৰ পৰা উদ্ধাৰ কৰে আৰু উদ্ধাৰ কৰি মোক খবৰ কৰে আৰু মোক খবৰ কৰি সেই নেক্সট ডে উদ্ধাৰৰ নেক্সট ডে বৰপেটা সদৰ থানাৰ পুলিচৰ হাতত চমজাই দিয়ে আপোনাৰ কন্যাৰ এই যিগৰাকী যুৱকে লৈ গৈছিল আশ্ৰাফুলৰ বিধায়ক আৱাসগৃহলৈ প্ৰেমৰ সম্পৰ্ক আছিল নেকি দুয়োজনৰ মাজত প্ৰেমৰ সম্পৰ্ক নহয় সিহঁতৰ এটা মানে কেনেকুৱা জোৰ জবৰদস্তি যিটো মই ছোৱালীৰ পৰা জনা আৰু বন্ধু বান্ধৱৰ পৰা জনা হিচাপত ছোৱালীজনী ল'ৰাজনৰ লগত নপঢ়েও কোনো চিনাকিও নাছিল আৰু ওচৰ চুবুৰীয়াও নহয়
তাৰ কোনো হেৰিতে মানে ৰিলেটেড নহয়। আনকি ছোৱালীজনীক সি নাজানেও সম্পূৰ্ণ, কিন্তু ছোৱালীজনীৰ বিষয়ে সি তলে তলে সংগ্ৰহ কৰিছিল। কিন্তু চেঙাৰ বিধায়কগৰাকী আজি কৈছে যে দুয়োগৰাকী প্ৰাপ্তবয়স্ক, তেওঁলোকৰ মাজত সম্পৰ্ক আছে, একেলগে আছে। প্ৰাপ্তবয়স্ক হৈ ছোৱালী এজনী যেতিয়া হ'বতো প্ৰাপ্তবয়স্ক হ'বই। আৰু সেই ল'ৰাজন আহিছে ক'ৰ পৰা? মন্দিয়াৰ পৰা আহিছে। সি কলেজত পঢ়ে নে কিবা মোৰ ছোৱালীজনীৰ ওচৰ চুবুৰীয়া নে ছোৱালীজনীক এক বছৰ আগত নহয় মাৰ্চৰ পৰা ধৰক ফেব্ৰুৱাৰী 2022ৰ হেৰিৰ আগত ছোৱালীজনীক নাজানে, তাৰে পিছত জানে। আৰু চিনাকিটো হৈছে এজন ল'ৰাৰ সংগ্ৰাম মানে হেৰি সম্পৰ্ক দি ল'ৰাজনে আনি পেলাই তাইক চিনাকি কৰি দিয়ে, দিয়ে মানে কিবা দুয়োৰে মাজত যি প্ৰেমৰ সম্পৰ্ক আছে বুলি কৈছে, এইটো আপুনি নস্যাত কৰিছে? নাই, এইটো কেতিয়াও সম্ভৱে নহয়। কাৰণ কিয়, মোৰ ছোৱালীজনীক যদি আপোনালোকে এতিয়া আনি যদি চায় যে ছোৱালীজনীক কাৰোবাৰ প্ৰপ'জ মানি লৈছে নেকি, ল'ব নেকি আৰু লয় নেকি, তাই প্ৰপ'জ সম্পৰ্কে নাজানে, ছোৱালী এজনী হৈ যে ল'ৰা এজন। আপোনাৰ ছোৱালীজনীৰ বয়স কিমান? 22 বছৰ। 22 বছৰীয়া যুৱতীগৰাকীক যি আজি অভিযোগ উত্থাপন হৈছে, কিবা ধৰ্মান্তৰকৰণৰ কিবা কৰা হৈছিল নেকি? ধৰ্মান্তৰ হিচাপত মই এনেই শুনিছোঁ, ছোৱালীজনী কৈছে যে তাইক গুৱাহাটীত নি কিবা জোৰ জবৰদস্তি কিবা এটা চহী কৰিব দিছে, এক জেগাত নহয় কেইবাটাও চহী কৰিব দিছে। ক'ত চহী কৰিব দিছে মই নাজানো, কিন্তু তাই কৈছে যে মোক কেইটামান চহী কৰিব দিছে দেউতা। আৰু মই মোৰ ঘৰৰ মানুহক ফোন কৰিব বিচৰাতে মোক নিদিলে ফোন কৰিব, মোক দাবী ধমকি দি সিহঁতৰ মাজত মানে মোক ৰাখে আৰু মোক বেলেগ মানুহক দেখিব নোৱাৰা কৰি মানে হেৰি কৰি ৰাখে, আবদ্ধ কৰি ৰাখিছে। আৰু কোৰ্টত নে ক'ত নি মোক কেইবা জেগাতো চহী কৰাইছে তাইক। মানে আপোনাৰ ছোৱালীজনী এতিয়া বলপূৰ্বকভাৱে ইছলাম ধৰ্মাৱলম্বী কৰি দিয়া হ'ল নেকি? বলপূৰ্বক মানে এইটো কেনেধৰণে কৰিছে মই নাজানো, কিন্তু সিহঁতে নিয়াটো হৈ থানা কোৰ্টত নিছে আৰু কোৰ্টত নি কিন্তু আশ্ৰাফুলত তাতে হেৰি কৰিছে, কাউন্সিলিং কৰিছে তাইক যে হিন্দু ধৰ্মত কৰি ইছলাম ধৰ্ম বহুত ওপৰত, আৰু হিন্দু ধৰ্মৰ ছোৱালী এজনী যদি মুছলিম ধৰ্মৰ ল'ৰা এজনৰ লগত বিয়া হয় তেতিয়াহ'লে জান্নাত, জান্নাত শব্দটো মই নাজানো কিন্তু জান্নাত শব্দটো কৈছে যে জান্নাতত যায়। এতিয়াতো মই সেইটোৱে ক'ম যে তেওঁ জনপ্ৰতিনিধি, জনপ্ৰতিনিধি হিচাপত ছোৱালীজনীয়ে যেতিয়া ল'ৰাজনৰ ছোৱালীজনী তেখেতৰ হোষ্টেলত যায় বা গৈছিল, তেখেতৰ কৰ্তব্য হিচাপত মই এটা ভাবোঁ, মইতো তেখেততকৈ বহুত সৰু মানুহ, মই এটা ভাবোঁ তেওঁৰ বিবেচনা কৰা উচিত আছিল যে ল'ৰা ছোৱালীহাল যিহেতুকে হিন্দু আৰু মুছলিম, মই থানাত চমজাই দিওঁ ইহঁতক। আৰু যদি তেওঁ অত্যন্ত ভালভাৱে এটা কৈছে যে থানাত দিলে হয়তো ইহঁতৰ জীৱন দুটাও কিবা হ'ব পাৰে, ইহঁতৰ গাৰ্জেন দুটা মানে কিবা গোপনীয়তাৰে আনি পেলাই ছোৱালী আৰু ল'ৰাক মানে চমজাই দিওঁ। কিন্তু বিধায়কগৰাকীয়ে কৈছে এয়া ভুৱা অভিযোগ আৰু মানহানি গোচৰ দিব বুলি কৈছে। সেইটোৰ কাৰণে মই প্ৰস্তুত আছোঁ, কাৰণ ছোৱালীয়ে প্ৰমাণ দিব, কাৰণ মইতো দিয়া নাই, ছোৱালীয়ে বুক ফিন্দাই পেলাই ক'ব। আৰু যদি ছোৱালীৰ যদি প্ৰস্তুতিকৰণ এইটো ল'ব খোজে, আশ্ৰাফুলৰ ৰুমত যে গৈছে, আশ্ৰাফুলৰ ৱাইফে তাইক থিয়েটাৰিং দিছে ফোন কৰি যোৰহাটত, মই নাজানো আশ্ৰাফুলৰ ঘৈণীয়েক ক'ত, কিন্তু মোৰ ছোৱালীয়ে জানে, ছোৱালীজনীৰ নামটোও জানে, যোৰহাটৰ পৰা ফোন কৰি পেলাই আশ্ৰাফুলক থিয়েটাৰিং দিছে যে তুমি এইবিলাক কি কৰি আছা, ইমিডিয়েট এনেকুৱা এনেকুৱা এইবিলাক দূৰ কৰা, তুমি হেৰি হ'ব। ল'ৰাজন ড্ৰাগছৰ লগত জড়িত, ল'ৰাজন স্মাগলিং কিয়, মই শুনামতে আৰু জনামতে, আৰু তাতে যেতিয়া মোৰ ছোৱালী অপহৰণ হৈছিল, মই মন্দিয়া সমষ্টিত ঘৰে ঘৰে সোমাইছোঁ, আৰু ঘৰে ঘৰে সোমোৱাৰ ভিতৰত মুছলিম মানুহে মোক কৈছিল যে কাছেম আলী নামৰ মানুহ এজন, তেওঁ মোক ফোনো কৰিছিল, তেওঁ মোক ফোন কৰি আলোচনাৰ বাবে মাতিছিল আৰু মই গৈছিলোঁ, কিন্তু তেওঁ মোক লগ নিদিলে, মোবাইলত ক'লে মোৰ ঘৰত আহ। মই তেতিয়া কৈছে মই আপোনাৰ ঘৰত নাযাওঁ, কাৰণ আপুনি তেখেতৰ ঘৰ ভিতৰুৱা ঠাইত। তেতিয়া কৈছে যদি নাহা তেনেহ'লে হেৰি আলোচনা নহয়। মই কৈছোঁ আপুনি কি আলোচনা কৰিব মাতিছে মোক, আপুনি মোক কি আলোচনা কৰিব মাতিছে? তেতিয়া কৈছে যে ল'ৰা ছোৱালীহালৰ বিয়া পাতি দিম। তে মইতো ল'ৰা ছোৱালীহালৰ বিয়া পাতিবৰ কাৰণে আহা। কথাটো কোনে কৈছে? এইটো কাছেম আলী নামৰ মানুহ এজনে, তেওঁ ডংৰা স্কুলৰ মাষ্টৰ। আৰু মই তাতে মানুহৰ পৰা যেতিয়া গম পালোঁ, সকলোৱে ক'লে যে এইটো ঘৰৰ ভিতৰতে মদৰ বিজনেছ কৰে, ড্ৰাগছৰ ব্যৱসায় কৰে, আৰু সেই মদ ড্ৰাগছৰ ব্যৱসায়ত এই ৰিতুল হুছেইন নামৰ ল'ৰাজন জড়িত আছে। আৰু মোৰ ছোৱালীকে এই হুছেইন নামৰ ল'ৰাজনে যিটো ৰিতুল হুছেইন, তেওঁ মানে সেই বিষয়ে দুটামান কথা কৈছে। আৰু কেইদিনমান আগতে বিজনেছ কৰি 15,000 টকা লাভ লোৱা বুলিও মানে এইটো মানে ছোৱালীৰ ওচৰত কৈছে। আপোনাৰ ছোৱালীজনী এতিয়া ক'ত আছে? মোৰ ছোৱালীজনী আছে, নিৰাপদ ঠাই, মই মানে গোপনীয়তাত ৰাখিছোঁ। কাৰণ কিয়, এতিয়া মোৰ নিজৰ জীৱনৰ শংকা, কাৰণ সিহঁতে মানে এনেধৰণৰ হৈছে, কাছেম আলীজন মানুহজন যিজন আছে সেইজন ভয় লগা মানুহ, তাৰে লগত উকিল আছে, আৰু মুছলিম মানুহ কেইজনমান মই এনে গম পাইছোঁ, সিহঁতে মানে বহুত কিবা কিবি আলোচনা কৰি আছে মোৰ বিষয়ে, তাৰমানে মোক কেনেকুৱা ধৰণৰ, কাৰণ মোৰ ওপৰত এতিয়া সিহঁতে প্ৰতিশোধ ল'ব। মই ছোৱালীজনী তাৰমানে সিহঁতক দিব লাগিছিল, নিদিয়াৰ কাৰণে এতিয়া প্ৰতিশোধ ল'ব। আপুনি আপোনাৰ ছোৱালীজনীক কিয় দিব?
কিয় দিব মানে সেই ল'ৰাজনে লৈ গ'ল আশ্ৰাফুলত তাতে ৰাখিলে এনেকুৱা এইটো লাভ জেহাদত মানে মই এৰি সিহঁতৰ হেৰিটোত এৰি দিব লাগিছিল এৰি নিদিয়াৰ কাৰণে মোক থেটেৰিং দিছে এই কাছেম আলী নামৰ মানুহজনে অৱশ্যে এটা এইটো ফোন যোগে মোক কৈছে যদি মই তেতিয়া ক'লোঁ যে এইটো কৰিলে মই নামানো এনেকুৱা যে তেতিয়াহ'লে আপুনি কি কৰে কৰিব হেৰি মই থানাত জনোৱাৰ কথা ক'লোঁ যে তেতিয়া মোক ক'লে যে থানাৰ OC SP DC মোৰ হাতৰ মুঠিত মোক কোনে কৈছে কাছেম আলী নামৰ মানুহজনে SC SP OC DC মোৰ হাতৰ মুঠিৰ মানুহ গতিকে তুমি যোৱা কি কৰে কৰিব যোৱা আৰু এই কথাখিনি লৈ আহি পেলাই মই OCক আমাৰ বৰপেটা সদৰ থানাৰ OCক কথাখিনি অৱগত কৰিলোঁ যে এনেকুৱা এনেকুৱা ধৰণৰ আলোচনাত গৈছিলোঁ কিন্তু তাৰ আগত মই OCক কৈছিলোঁ কথাটো যে মোক আলোচনা কৰিব মাতিছে আৰু OCয়ে মোক যাব দিছিল ৰিপ্লাই মই আহি দিলোঁ যে আপোনাৰ বিষয়ে এনেকুৱা ক'লে DC SP OC তেওঁৰ বোলে হাতৰ মুঠিত তেওঁক বোলে কোনেও একো কৰিব নোৱাৰে আৰক্ষী বিষয়াজনে কি ক'লে আৰক্ষী বিষয়াজনে এটা ব্যংগ হাস্য মাৰিছে মাৰি পেলাই কৈ কিবা এটা মানে পিছমুখা দি পেলাই কৈছে আৰক্ষীৰে মিটিৰিয়েলি আছে নেকি অনুমান যিটো ঘটনা হৈছে মই ক'ব নোৱাৰোঁ সেইটো কথা কিন্তু আমাৰ যিটো সদৰ থানাৰ OCয়ে মোক যিটো ভাষ্য দিলে আৰু যিটো দেখিলোঁ তেওঁ এক তাৰ ওপৰত একো ডিচিশ্যনে নল'লে যে মইতো ইমান ডাঙৰ কথা এটা কৈ দিলোঁ আৰু কথাটোৰ ওপৰত ভিত্তি কৰি তেওঁ কোনো বিবেচনা নকৰিলে বা মোক কোনো মন্তব্য নকৰিলে যে সেইটো হ'ব পাৰি কিন্তু তেওঁক মই কৈছিলোঁ যে মই জানি আহিছোঁ তেওঁ ড্ৰাগছৰ ব্যৱসায় কৰে আৰু ড্ৰাগছৰ ব্যৱসায়ত আৰু মদৰ বিজনেছ আছে আৰু ঘৰত নিজৰ ঘৰতে কৰে এইখিনি কথা কোৱাৰ পিছত তেওঁ একো প্ৰতিক্ৰিয়া মানে প্ৰকাশ নকৰিলে চাপ চুপ থাকিলে আশ্ৰাফুল হুছেইনে আপোনালোকৰ পৰিয়ালৰ সৈতে যোগাযোগ কৰিছেনে মোৰ পৰিয়ালৰ লগত যোগাযোগ নাই আশ্ৰাফুলক ময়ে চিনি নাপাওঁ আৰু আশ্ৰাফুলেও নিশ্চয় মোৰ চিনি মোকো চিনি নাপায় আৰু আশ্ৰাফুলৰ বিষয়ে মোৰ ছোৱালীয়ে কিন্তু SP কৈছে OCক কৈছিল কথাটো কথাটো কৈছে যে আশ্ৰাফুল এনেকুৱা এনেকুৱা OC জানে OC আশ্ৰাফুলৰ লগত কি কি ঘটনা হৈছে অৰ্থাৎ উদ্ধাৰ হোৱাৰ পিছত মোৰ ছোৱালীৰ লগত OCৰ ভালেখিনি কথা হৈছে আপোনালোকে পৰিয়ালে ঘটনাটো সন্দৰ্ভত কিমান দিনৰ আগতে গম পাইছিল কেনেদৰে গম পাইছিল আমি মুঠতে গম নাপাওঁ আমি গম নাপাওঁ এইটো তাৰমানে প্লেনিং কৰিছিল প্লেনিং কৰি পেলাই নিছে আপোনাৰ ছোৱালী গুৱাহাটীত থাকে নেকি গুৱাহাটীত নাথাকে বৰপেটা MC কলেজত পঢ়ে তাৰ পৰা লৈ আহিছে ছোৱালীজনী বৰপেটা MC কলেজৰ পৰা উঠাইছে মোৰ MC কলেজৰ পৰা 200 মিটাৰ ডিফাৰেঞ্চ ঘৰ কলেজ আৰু ঘৰৰ আৰু মোৰ ছোৱালীক তাতে যদি কোনোবা বেলেগ মানুহক যদি সোধে যে এই ছোৱালীজনী এনেকুৱা স্বভাৱ চৰিত্ৰ কেনেকুৱা তেতিয়া ওচৰৰ দোকানীবিলাকেই ক'ব যে ছোৱালীজনী কেনেধৰণৰ কিন্তু সেই ছোৱালীজনীক এটা আমাৰ যিটো বিশ্বাস নোহোৱা কথা আছে সেইটো হৈছে কবিৰাজী সেই মুছলিম মানুহখিনিয়ে কবিৰাজী কৰি পেলাই তাইৰ ব্ৰেইনটো নষ্ট কৰি দিছে আৰু ছোৱালীজনীয়ে নিজে প্ৰকাশ কৰিছে তাইক যেতিয়া লৈ যায় তেতিয়া তাইৰ মাথাত কিবা লগাই দিয়ে লগাই দিলে তাই ক'ব নোৱাৰা হয় তাৰ পিছে পিছে কুকুৰৰ নিচিনা যাই থাকে আৰু সিহঁতৰ ঘৰত যেতিয়া ৰাখিছিল তাই যেতিয়া ঘৰত আহিম বুলি কয় আহিম বুলি কৰে তাইৰ মাথাত কিবা তেলজাতীয় বস্তু লগাই দিয়ে তাৰপিছত তাই টোপনি যায় চাপ চুপ থাকে তাৰে পিছত তাইক ঘৰত আহিম বুলি যেতিয়া এদিনাখন চিল্লাত মানে বহুত চিল্লাইছিল যে মোক থৈয়া মই না হেৰি নকৰোঁ তেতিয়া তাইক ভয়ে দেখুৱাই কৈছে তোমাক যদি ঘৰত যাব দিব লাগে তেনেহ'লে তুমি এটা ভিডিঅ' দিব লাগিব তেতিয়া কি ভিডিঅ' দিব লাগিব তেতিয়া উকিল এজনে ভিডিঅ'টো লিখিছে লিখি কথাখিনি লিখিছে লিখি 5 বাৰ ৰিহাৰ্চেল কৰিব দিছে তাইক তাই অসমীয়া মিডিয়ামৰ ছোৱালী ইংলিছ মিডিয়ামৰ অসমীয়া নাজানে তাই সিমান ভাল কৰি তাইক খুব সুধৰণি কৰি 5 বাৰ হেৰি কৰিছে কৰাৰ পিছত তাইক ক'ব দিছে ক'ব দিয়াৰ পিছত উকিলজনো আছে আৰু তাতে কেইজনমান মানুহ আছে আৰু তাইক কৈছে কি যে তই যদি এই ভিডিঅ'টো বনাই দিয়া তেতিয়াহ'লে তোক আমি ঘৰত যাব দিম আৰু নহ'লে তইতো ঘৰত যাই পেলাই এইবিলাক কথা কৈ দিবি আমি মৰি যাম গতিকে তোৰো একো নহয় আমাৰো একো নহয় তাই ছোৱালীজনীয়ে ভিডিঅ'টো বনালে নে তেতিয়া এতিয়া আহি আছোঁ কথাটোত তেতিয়া ছোৱালীজনীক যেতিয়া ক'লে যে তোমাক ঘৰত যাব দিম আৰু অলপ ভীতি ভয় ভীতি দেখুৱাইছে তেতিয়া তাই কথাখিনি সিহঁতে কোৱা মতে স্পষ্টভাৱে কৈছে আৰু যে তাই হিন্দু ধৰ্ম বাদ দি পেলাই মুছলিম ধৰ্ম লৈছে সেইখিনি কথা মই কিমানখিনি কৈছে ভিডিঅ' আছে সেই ভিডিঅ'টো বাধ্যকতাত তাই কৰিছে আৰু তাই নিজে কৈছে যে মোক ঘৰত যাব দিয়া দিম বুলি কোৱাৰ কাৰণে সেইটো কৈছে আৰু ভিডিঅ'টো যদি কোনোবাক দেখুৱাই সেইটোও সুধিছে তাই কৈছে ভিডিঅ'টোতো ভাইৰেল হৈ যাব এনেকুৱা মোৰ চব কথা বাজি যাব যে নাযায় আমি আমাৰ মাজত থাকিব খালি আমাৰ ঘৰৰ মাজত থাকিব ক'তোতো নাযায় আমিতো ক'ত দিম আমাৰ নিজৰ মোবাইলতে থাকিব ঠিক এনেধৰণে সন্মত কৰি পেলাই তাইৰ পৰা ভিডিঅ'টো তেনেকৈ বনাইছিল এতিয়া আপোনালোকে পৰিয়ালে কি দাবী কৰিছে কি বিচাৰিছে আমি পৰিয়ালে এটাই বস্তু বিচাৰোঁ মই পৰিয়ালৰ এতিয়া মোৰ পৰিয়াল বুলি ক'লে মাক দেউতাক আৰু মোৰ ছোৱালীজনী মোৰ একমাত্ৰ ছোৱালী আৰু সেই ছোৱালীজনীক ভিত্তি কৰিয়ে তাৰ আত্মীয় স্বজন বাকীবিলাকে সকলোৰে এটাই হেৰি যে ছোৱালীজনীক নিব পাৰিলে সি ভৱিষ্যতত তাৰমানে আমাৰ সম্পত্তিৰ গৰাকী হ'ব পাৰিব এইটো হেৰি ৰিতুল হুছেইন ৰিতুল হুছেইন সেই হেতুৰ ওপৰত জোৰ দিছে আৰু মই যেতিয়া
ছোৱালী সম্পৰ্কত সিহঁতৰ ঘৰত গাঁৱত যাওঁ বিচাৰি যে ছোৱালীজনী আপোনালোকে কিবা এটা কৰি ব্যৱস্থা কৰি পেলাই উলিয়াই দিয়ক ক'ত আছে কি যাই পেলাই আনিম, তেতিয়া সিহঁতে মানে আলোচনা কৰে প্ৰত্যেকে না সিহঁতৰ ভাষাইদি কয় যে মাক দেউতাকে কেইদিন থাকিব, এক একমাহ দুইমাহ তিনিমাহ এক বছৰ, দুই বছৰ পিছত হ'লেও ঋতুলোক ছাপোৰ্ট কৰিব লাগিব, কাক দিব ধন সম্পত্তি, এইবিলাক আলোচনা, সেইবিলাক হেৰি কৰি পেলাই মানে আলোচনা কৰি থাকে যে ধন সম্পত্তিখিনি ঋতুলেই পাব যে এইটো। আৰু তাৰপিছত আশাটো হ'ল মোৰ কি যে আশ্ৰাফুল হুছেইন হৈছে এজন চেঙা সমষ্টিৰ বিধায়ক, তেওঁ গণ্যমান্য ব্যক্তি, তেওঁৰ ওপৰত মোৰ ব্যক্তিগতভাৱে একো নাই। মই আইনৰ আৰু তেওঁৰ যিটো নৈতিকতা আৰু হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ এটা জনপ্ৰতিনিধি, তেওঁ যিটো কাম কৰিলে এজন পলুৱাই যোৱা ল'ৰা এজন ছোৱালী এজনীক তেওঁৰ হোষ্টেলত কি যুক্তিত থাকিব দিলে আৰু থাকিব দিয়াৰ পিছত তেনেধৰণে থাকিলে য'ত নেকি মাইকী মানুহ নাই, য'ত মাইকী মানুহ নাই, আনকি আশ্ৰাফুল হুছেইনৰ ৱাইফ মই নাজানো কিন্তু ছোৱালী কৈছে যোৰহাট কলেজত নে কোহৰাবাদ কিবা কাম কৰে, তাই নাথাকে, যে তেনেকুৱা ঠাইত আশ্ৰাফুল হুছেইনে কি যুক্তিত হোষ্টেলত ৰাখিলে ছোৱালীজনীক। যিদিনা ঋতু হুছেইন আৰু আপোনাৰ জীয়ৰী আশ্ৰাফুল হুছেইনৰ হেৰিয়াত আছিল মানে হোষ্টেলত আছিল, সেইদিনা তাত আশ্ৰাফুল নাছিল নেকি? ছোৱালী কোৱা মতে আছে আশ্ৰাফুলে, মই নাজানো সেইটো কথা, কিন্তু ছোৱালী আশ্ৰাফুল হুছেইনে যে সংবাদ মেলত কৈছে যে মইতো তাত নাছিলোঁ, শুভাকাংক্ষী হিচাপে গৈছে। আশ্ৰাফুলে নিজে পাছ দিছে, নিজে পাছ দি নিজে গোটেইখিনি কৰিছে, আৰু 27 তাৰিখে আহিবৰ দিনা ৰাতি 11টা বজাত নিজৰ গাড়ী দি গণেশগুৰিলৈকে আনিছে। গণেশগুৰিলৈকে আনি গণেশগুৰিত উবেৰ মাতি নিজে ট্ৰেইনত টিকেট কৰি দিয়া বুলিও কৈছে, ট্ৰেইনত টিকেট উইথ টকা পইচা সহায়, তাৰমানে যে এই কামটোত সফল হোৱাৰ কাৰণে ল'ৰাজনক উদগনি দি আশ্ৰাফুলে টকা পইচা দিয়াটোও মানে হৈছে। গতিকে তেনেস্থলত তেওঁ নাথাকিলে কেনেকৈ, গাড়ী দিটো ৰাতি 11:30 বজাত কোনে পাৰ কৰি দিলে, তেওঁৱে পাৰ কৰি দিলে, নহ'লেতো গাড়ী হোষ্টেলৰ পৰা উলিয়াব নোৱাৰে, 11:30 বজাত পাব্লিক মানুহে জানো আহিব পাৰিব, গতিকে তেওঁ নিজে গাড়ী আনিছে, গাড়ী আনি 11:30 বজাত গণেশগুৰিত মানে চকত উবেৰ মাতি পেলাই পল্টন বজাৰলৈকে পঠাই দিছে, পল্টন বজাৰৰ পৰা গাড়ীত ট্ৰেইনত উঠি পেলাই সিহঁতে মানে নাগালেণ্ড নে ডিমাপুৰ ক'ৰবাত গৈছে, যে তাত হেৰি কৰিছে। মোৰ এইটোৱে যে তেখেতে যিটো কথা কৰিছে যে নিজৰ হোষ্টেল, হোষ্টেলটো এইটো আমাৰ বিধায়ক আৱাস, গতিকে তাতে তেওঁলোকক থকাৰ কাৰণে, আৰু সেইটো এটা এনে ভাবোঁ ডিচিপ্লিনৰ ফালৰ পৰা অলপ বেলেগ ধৰণৰ হ'ব লাগে, আদৰ্শমূলক হেৰি হ'ব লাগে, কিন্তু তাতে যদি এনেধৰণৰ এটা জনপ্ৰতিনিধিয়ে এনে কাম কৰে তেনেহ'লে বাকী মানুহবিলাকে বা আমি সৰ্বসাধাৰণ মানুহে কাৰ আশ্ৰয় বা কাৰ সহায় বিচাৰিম, কাৰ ওচৰত কথা বিচাৰিম, তেওঁতো এইটো ক্ষেত্ৰত কাকো উত্তৰ দিব নোৱাৰিব। গতিকে আমাৰ প্ৰতিনিধি হিচাপত আমি তেনেধৰণৰ হোৱাটো নিবিচাৰোঁ, আৰু তেওঁ যদি ল'ৰা ছোৱালীহালক থানাত চমজাই দিয়ে বা গাৰ্জেন মাতি চমজাই দিলে হয় তেতিয়া মই সুখী হ'লোঁ হয়, কিন্তু ছোৱালীজনীক তাতে 3-4 দিন ৰাখিছে, ৰাখি তাৰে পিছত কাউন্সিলিং কৰিছে, তেখেতে নহয় অকল, কিন্তু তেখেতৰ লগত 7-8জন মানুহ আছে আৰু তাতে, কিবা গাড়ীৰ ড্ৰাইভাৰ আছে। আপুনি কি পদক্ষেপ ল'ম বুলি ভাবিছে? পদক্ষেপ মানে কি, মইতো এতিয়া গোটেইখিনি হেৰিৰ মাজত এৰিয়ে দিছোঁ, আৰু আপোনালোকে মিডিয়াকো মই ধন্যবাদ জনাইছোঁ, গোটেইবিলাকে প্ৰচাৰ কৰিছে, শেষত মোৰ এটাই আশা, অসমৰ মাননীয় মুখ্যমন্ত্ৰী অৱগত নিশ্চয় হৈছে আৰু মই তেখেতে জনাটো মই বিচাৰোঁ, আৰু আশ্ৰাফুল হুছেইনৰ দলৰ মাননীয় আজমল ডাঙৰীয়া, তেখেতৰ দলৰ নেতা আশ্ৰাফুল হুছেইন, গতিকে আশ্ৰাফুল হুছেইনৰ ওপৰত আজমল হুছেইন ডাঙৰীয়াই কি নীতি গ্ৰহণ কৰে, কি ব্যৱস্থা লয়, মই সেইটো বিচাৰিছোঁ, আৰু আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত মোৰ আশা থাকিল তেখেতৰ পৰা উচিত বিচাৰ এটা পাম বুলি, মই তাৰমানে আশা পালি আছোঁ আৰু,